পাহাড়বোৰ ওখ হৈ থকাৰ দিনৰ কাহিনী, কাহিনী বহু পুৰণি। পথাৰবোৰ সোণালী হৈ থকাৰ দিনৰ কাহিনী, এই কাহিনীত উত্থান নাই, কোনো পতনো নাই। এই কাহিনীও মানুহেই লিখা। কাহিনীটোৰ আৰম্ভণি হৈছিল ঠিক এনেকৈয়ে। ব্ৰিটিছ অহাৰ পিছত এইফালেদি এটা বাট হ'ল, হাবি বন গুচাই তৈয়াৰ কৰা একাবেকা এটা বাট। পাহাৰৰ পৰা নামি অহা সৰু জুৰি এটাৰ ওপৰত এখন কাঠৰ দলং, মেঘৰ দেশৰ ফালে এই বাটেদিয়ে চেকুৰিছিল বগা চাহাবৰ ঘোঁৰা। ধৰিব পাৰিছেনে ৰাস্তাটো? এইটো তাহানিৰ জি এছ ৰোড। আজি অলপ নষ্টালজিক কৰিম আপোনাক। দেশৰ স্বাধীনতাৰ যিহেতু 75 বছৰ, আপুনি আজি বুজিব লাগিব। আকৌ ছবিখনলৈ আহিছোঁ। 1857 চনৰ ফটো এখন, তেতিয়াতো গাড়ীও নাছিল। নিজঞ্জাল প্ৰকৃতিৰ মাজত নীৰৱে পৰি থকা তেতিয়াৰ জি এছ ৰোডেৰে খোজকাঢ়ি অহা যোৱা কৰিছিল বহু মানুহ। পাহাৰৰ ওখ বুকুৱেদি উঠি নামি গৈ কিমান দূৰ পাইছিলগৈ তেতিয়া কোনে জানে। কিছুমান ফটোত মাথো কাহিনী থাকে, যেনে এইখন ফটো, উত্তৰ নাথাকে। অন্তৰহীন কোঢ়াল আৰু অজস্ৰ যান বাহনৰ বোজাত কাতৰ হৈ থকা এতিয়াৰ জি এছ ৰোডক সুধিলেও উত্তৰ আপুনি নাপাব। অৱশ্যে উত্তৰ দিব পৰা মানুহবোৰো এতিয়া নাই। তেতিয়াওতো গুৱাহাটীত মানুহ আছিল নো কিমান? পাণবজাৰ, উজান বজাৰৰ ফালে এমুঠিমান মানুহৰ বসবাস আছিল। ব্ৰহ্মপুত্ৰৰ শান্ত সমাহিত পাৰত বাঁহৰ কাঠৰ ঘৰ কিছুমান। আজিকালি আপুনি যিখন পাণবজাৰলৈ যায়, সেইখন পাণবজাৰ তেতিয়া আছিল এনেকুৱা। ধৰিব পাৰিছেনে ফটোখনত থকা মানুহকেইজন? গাত এৰিচাদৰ মেৰিয়াই কি কথা পাতি আছিল বাৰু তেওঁলোকে? পথৰ দুকাষে থকা বাঁহৰ ঘৰবোৰ কাৰ? নে গাত এৰিচাদৰ মেৰিয়াই কাৰোবাৰ বাবে অপেক্ষা কৰিছিল তেওঁলোকে? কালৈ অপেক্ষা কৰিছিল? একবিংশ শতিকাৰ এই গধূলিটোত এই যে আপুনি মই কিবা প্ৰকাৰে লগ হৈছোঁ আৰু তেওঁলোকৰ কথা পাতি আছোঁ, এনে নালাগেনে? আমাৰ বাবেই যেন ৰৈ আছিল তেওঁলোক, আজি আপুনি চতুৰ্থ স্তম্ভ চাই আছে। আপুনি ৰোমন্থন কৰক তাহানিৰ গুৱাহাটী, 100 বছৰ, 150 বছৰ, 200 বছৰ আগৰ গুৱাহাটী। কেনে আছিল গুৱাহাটী? এইবাৰ আন এখন ফটো চাওক। ব্ৰহ্মপুত্ৰৰ বালিচৰৰ পৰা ফটো কোনে তুলিছিল নাজানো, কি দেখিছে সেয়া? সৌধু শুক্ৰেশ্বৰ মন্দিৰ। মন্দিৰৰ ঠিক তলতে গেটৱে অৱ আছাম। নাৱত আহি ইয়াতেই গুৱাহাটীত ভৰি থৈছিল বগা চাহাবৰ দলে। বগা চাহাব মানে ব্ৰিটিছৰ কথা কৈছোঁ। ৰ'ব ৰ'ব, পুৰণি গুৱাহাটীখনত আপোনাক মোৰ সৈতে, মোৰ এই চফৰ ইয়াতেই শেষ নহয়। 1950 চনত বৰ ভূঁইকপ আহিছিল, প্ৰচুৰ ক্ষতি হৈছিল গুৱাহাটীৰ। পথ ফাটি চিৰাচিৰ হৈছিল, বখলা বখলে এৰাইছিল মাটি। ভয়ংকৰ ভূমিকম্পটোত অৱশ্যে ঘৰত ফাট মেলিবলৈ পকীঘৰ প্ৰায় নাছিলেই তেতিয়া। এই যে প্ৰচণ্ড জোকাৰণিত ফাট মেলা পথটোৰ দুয়োকাষে পানীৰে চপচপীয়া পথাৰ দেখিছে, তেতিয়াৰ গুৱাহাটীত পথাৰেই আছিল বেছি। নবীনগৰ, অনিলনগৰ তেতিয়াও আছিল জলাশয়ৰ দৰে। ধান খেতি কৰিছিল মানুহে। বেলতলা, দিছপুৰ আছিল একো একোখন গাঁও। দিনতে হাতী ওলাইছিল জি এছ ৰোডত। জোৰণিৰ কথা শুনিছেনে? জোৰণি আছিল গুৱাহাটীৰ প্ৰথমখন চিটি বাছ। এই যে ফটোত দেখিছে, এইখনেই জোৰণি। ফটোতেয়া জোৰণিৰ মালিকৰ পৰিয়াল। আপুনি বাৰু কটনত পঢ়িছিল নেকি? নপঢ়িলেও কটন আমাৰ আৱেগ, কটন আমাৰ নষ্টালজিয়া। নপঢ়িলেও আপোনাৰ চিনাকি যেতিয়া, এই ফটো দুখনৰ সৈতেও চিনাকি কৰাই দিছোঁ। এইটো তাহানিৰ কটনৰ কেমেষ্ট্ৰি ডিপাৰ্টমেণ্ট। এইখন তেতিয়াৰ কটন কলেজ, অসম আৰ্হিৰ। নবীন বৰুৱাৰ কটন কলেজ পঢ়িছে যদি আপুনি, এইখন কটনতে ইতিমধ্যে বিচৰণ কৰি থৈছে। কটনৰ ঠিক কাষতেই এইটো পাণবজাৰৰ গীৰ্জা। দেখিছে কেনে আহল বহল চৌহদ আছিল। আচলতে বগা চাহাবৰ বাগি ৰখোৱাৰ বাবেই চৌহদটো বহলকৈ ৰাখিছিল। তাহানিৰ দিনত মহামায়া আছিল কটনত পঢ়াসকলৰ এক আড্ডাৰ স্থলী। ইয়াতো আছিল তাহানিৰ মহামায়া। এয়া পুৰণি বাণী মন্দিৰ,
তেতিয়া অভিজাত প্ৰকাশন গোষ্ঠী। এইখন পুৰণি দিনৰ BRM চৰকাৰী আইন মহাবিদ্যালয়, ফটোত এইখন তাহানিৰ খ্ৰীষ্টান হাস্পতাল। এতিয়া এনে ঘৰক চহকী মানুহে চিধাই জুপুৰি বুলিয়ে ক'ব। ফটোত দেখাৰ পিছত পিছলৈ অৱশ্যে হাস্পতালখনক এই ৰূপ দিয়া হৈছিল। এইখনো কিন্তু পুৰণি ফটো। বলক এইবাৰ যান যত ভাঙি উভতি আহোঁ আজিৰ গুৱাহাটীলৈ। এইখন আজিৰ গুৱাহাটী। দ্রুত প্রসারিত মেট্রোপলিটান সিটি গুৱাহাটী। কুড়ি শতিকাৰ 70 দশকলৈ সামান্য সাল সলনি হৈ প্রায় পুরনি গুৱাহাটীখনেই আছিল। গুৱাহাটীৰ দ্রুত সম্প্রসারণ আৰু বিকাশ ঘটিল 80ৰ দশকৰ পৰাহে। বিগত শতিকাৰ শেষ দুটা দশকত হঠাৎ সলনি হৈ গল গুৱাহাটী। খেতিপথাৰবোৰ নোহোৱা হৈ গল। গাঁৱৰ পৰা হিলদল ভাঙি জীৱিকাৰ সন্ধানত অহা মানুহৰ চহৰ হৈ পৰিল গুৱাহাটী। গুৱাহাটীক লৈ বহুতেই দেখা ৰূপান্তৰৰ সপোন নিমিষতে থানবান হৈ পৰিল। আগৰ সেই শান্ত সমাহিত ব্ৰহ্মপুত্ৰৰ পাৰৰ গুৱাহাটীখন চকুৰ আগতেই হেৰাই গল। পথৰ কাষতেই অকলেই থিয় হৈ থকা দোকানবোৰ নোহোৱা হ'ল। তাৰ ঠাই ল'লে শ্বপিং মলে। অসমহাৰীৰ ঘৰবোৰ ক্ৰমাৎ নোহোৱা হৈ আহিল। তাৰ ঠাই ল'লে সুউচ্চ এপাৰ্টমেণ্ট অট্টালিকাই। শ্বিলঙৰ পৰা ৰাজধানী উঠি অহাৰ আগলৈ যিখন গুৱাহাটীত খোজকাঢ়ি অহা যোৱা কৰিবলগীয়া হৈছিল মানুহে, সেইখন গুৱাহাটী তেতিয়া যান বাহনৰ ভিৰত খোজকাঢ়িব নোৱাৰা অৱস্থা। গুৱাহাটীৰ পৰিসৰ আৰু বৃদ্ধি হ'ব লাগে, যান জঁটৰ ভিৰ কমিব লাগে। কিন্তু তাহানিৰ গুৱাহাটী আৰু আজিৰ গুৱাহাটী কিমান যে তফাত! এবাৰ নষ্টালজিক হৈ চাওকচোন, 90ৰ দশকৰ গুৱাহাটীখন কেনে আছিল? তাৰো আগত যদি আপোনাৰ মনত আছে 80ৰ দশকত কেনে আছিল, মনত চাগে আপোনাৰ অলপ অলপ পৰিছে। হয়, তেনেকুৱাই আছিল গুৱাহাটী। আপোনাৰ স্মৃতিৰ মনে কোঠাত ৰৈ যাব এই ছবিবোৰ, এই ফটোবোৰ, এই স্মৃতিবোৰ।